চুৰাং গৰু সৰবৰাহৰ বিৰুদ্ধে চৰকাৰ কঠোৰ, গৰু চিণ্ডিকেটৰ বিৰুদ্ধে সষ্টম আৰক্ষীও, তাৰ মাজতো সক্ৰিয় গৰু সৰবৰাহকাৰী। গৰু সৰবৰাহৰ বিৰুদ্ধে চৰকাৰ আৰু আৰক্ষী প্ৰশাসন যিমানেই কঠোৰ নহওক কিয়, একাংশ দুষ্ট চক্ৰই কিন্তু অব্যাহত ৰাখিছে গৰুৰ চিণ্ডিকেট। ৰাজ্যৰ ভিন্ন প্ৰান্তত সক্ৰিয় হৈ আছে গৰু সৰবৰাহকাৰী দল। এই দৃশ্য খেতিৰ, মহানগৰী খেতিৰ আৰক্ষীয়েও দেওবাৰে পুৱা এক অভিযান চলাই জব্দ কৰে বহু সংখ্যক গৰু। A01EC3785 নম্বৰৰ এখন বাৰচকীয়া ট্ৰাকেৰে নুমলীগড় বেহাৰপৰাৰ পৰা লৈ আনিছিল সৰবৰাহকাৰীয়ে। আৰক্ষীৰ অভিযানত জব্দ 26টাকৈ গৰু, অবৈধভাৱে সৰবৰাহৰ চেষ্টা দুষ্ট চক্ৰৰ, বিক্ৰীৰ বাবে আনিছিল মেঘালয় বৰ্ণিহাটলৈ। উল্লেখযোগ্য যে খেতি আৰক্ষীয়ে নিয়মীয়া তালাচীৰ সময়তে এই ঘটনা পোহৰলৈ আহে। সেই সময়ত চক্ষুৰা বস্তিৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত তালাচী চলাই আছিল আৰক্ষীয়ে। সন্দেহবশত বাহনখন ৰহাই সোধপোছ কৰাত ওলাই পৰে উৰহীৰ ওৰ। ঘটনা সন্দৰ্ভত এজনক আটক আৰক্ষীৰ, ধৃত লোকজনৰ নাম আকাশ আলী। আকাশ আলী নামৰ নগাঁৱৰ ৰূপহীৰ লোকজনক আটক কৰি সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে। আকাশ আলীৰ লগতে ৰৌবৰ আলী জালত পৰিবনে খেতিৰ আৰক্ষীৰ অভিযানত? সোণাপুৰৰ পৰা পংকজ ডেকা, ৰিপৰ্ট, দ্য নিউজ প্লাছ।